ওকে মই অকণমান কনফিউজড হৈ আছো তোমাক কিন্তু এটা কথা মই ক্লিয়াৰকৈ কৈ থওঁ যে মই মানুহকৈ বিয়া পাতিব নোৱাৰোঁ কিন্তু চিধা কথা তোমাৰ কথাবোৰ এনেকুৱা কিয় বেয়া লাগিছে প্ৰথমতে বেয়া লাগিছিল কিন্তু এতিয়া থেংক ইউ সিদিনা তুমি এটা ভুল কৰিছা দেউতাই কি ক'লে দেউতাই কি ক'লে সেইটো কোৱাৰ আগতে তুমি মোক এটা বিশ্বাস দিব লাগিব যে তুমি মোৰ লগত অভিনয় কৰি থকা নাই মোৰ প্ৰতি থকা মৰমবোৰ তোমাৰ মিছা নহয় আৰু ভৱিষ্যতে তুমি মোক কেতিয়াও এৰি থৈ নোযোৱা প্ৰেম মোৰ কাৰণে ধেমালি নহয় বিক্ৰম যদি মই তোমাক মোৰ হৃদয়ত স্থান দিওঁ সেই স্থান মই কাকো দিব নোৱাৰোঁ তুমি মোৰ লগত সদায় থাকিবানে নে তোমাৰ মৰমবোৰ দুদিনীয়া চোৱা কস্তুৰি মই বিক্ৰম যেতিয়ালৈকে জীয়াই আছে তেতিয়ালৈকে তোমাৰ হৈ থাকিব মই প্ৰতিশ্ৰুতি দিছোঁ তোমাক হাকো কান্দিছা কিয় কি হ'লনো নাজানো মই দেউতাক কি কৈছো জানা মই তোমাক ভাল পাওঁ মই তোমাক প্ৰতিশ্ৰুতি দিলোঁ কিন্তু তুমি নিদিলা আৰু মই তোমাৰ পৰা নিবিচাৰোঁ এটা কথা কস্তুৰি মই তোমাৰ জীৱনত সদায় তোমাৰ ছাঁটোৰ নিচিনাকৈ থাকিব বিচাৰোঁ আৰু কেতিয়াবা যদি তুমি মোক পাহৰি যোৱাও এই ছাঁটো কিন্তু তোমাৰ লগতে থাকিব গাইজটো আপোনালোকে ভিডিওটো চাই কেনে পালে যদি ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি ল'ব আৰু এই চেনেলত দুটি মনৰ জোনাকৰ ধাৰাবাহিকৰ বিক্ৰম আৰু কুস্তুৰিৰ লাভ ষ্টৰী দি থকা হয় যদি আপোনালোকে কুস্তুৰি আৰু বিক্ৰমক ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব